Namaskar, studio my porimita are muhurta dibolo ilosu eti bikhe khabar. Kisu hamay aur purbe mukhya mantri Dr. Himanta Biswa Sarmai Facebook juge eta post share korse. Teo koise, je rajyor bibhinna prantot je ban bibhikika aru sei ban bibhikikat akranto banakranto rajyok jothesto luke sahay sahajogita agborham boli je hokole monote thawor korise teolukok okhek dhonnobad. Aru apuniyo je hokol baki ase teoluke jodi amar rajyobakhik banakranto rajyok sahay koribo bisare tente ahok aguai sahay korok banakranto rajyok karon teolukor artonat etia বা তেওলুকৰ যে দুখ কষ্ট হেয়া যে ভুক কৰিছে হেয়া তেওলুকেহে বুজিছে আমি মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ ফেসবুক পোষ্টৰ সন্দৰ্ভত লৈ আহিছো এই খবৰ আমি জনাব বিচাৰিছো আজিৰ দিনটোৰ এটা বিশেষ খবৰ ৰাজ্য দিহেতুকে প্ৰকৃতিৰ ভয়ংকৰ ৰূপ ৰাজ্যৰ বিভিন্ন প্ৰান্তত বান বিভীষিকা ভূমি স্খলন সকলোৱে গম পাইছে পৰিস্থিতি কেনে ধৰণৰ হৈছে বানৰ কবলত ৰাজ্যৰ প্ৰায় অধিকাংশ জিলা রাজ্যৰ বিভিন্ন প্ৰান্তৰ বানাক্ৰান্তৰ আৰ্তনাদ তেওঁলোকৰ দুখ কষ্ট কি ভুগিছে কেয়া তেওঁলোকেহে বুজিছে আৰু ৰাইজে দেখিছে কেনে ধৰণৰ পৰিস্থিতিৰ মাজত তেওঁলোকে জীৱন দিয়াবলগীয়া হৈছে বানাক্ৰান্তৰ ৰাজ্যক সহায়ৰ আহ্বান জনাইছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই মুখ্যমন্ত্রী সাহায্য পুঁজি অসমৰ জৰিয়তে দিব পাৰিব আপোনালোকে অনুদান আৰু তাৰ বাবে তেওঁলোকে এটা একাউণ্ট নম্বৰ শ্বেয়াৰ কৰিছে সেই একাউণ্টটো মুখ্যমন্ত্রী সাহায্য পুঁজি অসম আৰু একাউণ্ট নম্বৰটো আমি আপোনালোকক এই মুহূৰ্তত জনাম SBI একাউণ্ট নম্বৰ 3596966666 ক্ষমা কৰিব 660230 IFSC code SBIN0010755 আৰু লগতে তেওঁলোকে UPI ID দিছে CMRF Assam @SBI এই বেংক একাউণ্টৰ জৰিয়তে আপোনালোকে সহায় কৰিব পাৰিব বানাক্ৰান্ত ৰাজ্যক ফেসবুকৰ জৰিয়তে ক্ষতিগ্ৰস্ত ৰাজ্যক সহায়ৰ আহ্বান জনাইছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই বাওঁফালে আমি সেই বিশেষ আপোনালোকক এখন আলোকচিত্ৰ দেখুৱাই আছো যেখন আলোকচিত্ৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই কিছু সময়ৰ পূৰ্বে তেওঁৰ ফেসবুকৰ জৰিয়তে তেওঁ শ্বেয়াৰ কৰিছে তাত তেওঁ লিখিছে রাজ্যৰ খেখুতিয়া বান আৰু ভূমি স্খলনৰ ফলত ক্ষতিগ্ৰস্ত সকলক সহায়ৰ হাত আগবঢ়াবলৈ আগ্ৰহ প্ৰকাশ কৰা লোকসকলৰ বদান্যতাত অভিভূত হৈছো বেংক ট্ৰান্সফাৰ অথবা UPI আইডিৰ জৰিয়তে মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিলৈ আগ্ৰহীসকলে আগবঢ়াব পাৰে অনুদান মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই এতিয়া এখন ফটো শ্বেয়াৰ কৰিছে আৰু তাতেই তেওঁ লিখিছে যে আৰ্তজনলৈ সহায়ৰ হাত আৰু তাত তেওঁলোকে মুখ্যমন্ত্রীৰ সাহায্য পুঁজি অসমৰ হে বেংক একাউণ্ট নম্বৰটো দিছে আৰু আপোনালোকে এই নম্বৰৰ জৰিয়তে আপোনালোকে বেংক ট্ৰান্সফাৰ কৰিব পাৰিব বা নাইবা UPI আইডিৰ জৰিয়তেও আপোনালোকে মুখ্যমন্ত্রীৰ সাহায্য পুঁজিলৈ আগবঢ়াব পাৰিব অনুদান আৰু আমিও আপোনালোকলৈ অনুৰোধ জনাইছো কিয়নো ডিমা হাসাও কাছাৰ ৰহা যমুনামুখ কামপুৰ গহপুৰ তামুলপুৰ বা বাক্সাৰ বিভিন্ন প্ৰান্ত আমাৰ ৰাজ্যৰ বিভিন্ন প্ৰান্ত নামনি অসমৰ বিভিন্ন প্ৰান্ত এই প্ৰান্তসমূহত যি বান বিভীষিকাৰ ছবি আপোনালোকে দেখিছে এই প্ৰান্তসমূহৰ যিসকল বানাক্ৰান্ত ৰাজ্যৰ আৰ্তনাদ সেয়া আপোনালোকে নিঃসন্দেহে আপোনালোকে ইতিমধ্যে বুজি পাইছে যে তেওঁলোকে কেনে এটা পৰিস্থিতিৰ মাজত জীৱন জীয়াবলগীয়া হৈছে এতিয়াও অপৰিৱৰ্তিত হৈ আছে কিছু অঞ্চলত সেই বানৰ কিছু হ্ৰাস হৈছে বানপানীৰ কিছু হ্ৰাস হৈছে কিন্তু বিভিন্ন প্ৰান্তত এতিয়াও এই ভয়ংকৰভাৱে এতিয়াও পৰিস্থিতি অবৰ্ণনীয় হৈ আছে আৰু তাৰ বাবে এতিয়া আপোনালোক যিয়ে যেনেকৈ পাৰে তেনেকৈ সহায় কৰক ইতিমধ্যে বহু কেইজনে সহায় কৰিছে ইউটিউবাৰ ডিম্পু বৰুৱা তেওঁ সহায় কৰিছে ইতিমধ্যে তেওঁ ফেচবুকৰ বা সামাজিক মাধ্যমত তেওঁ ইণ্টাৰনেটত এই তেওঁ বিশেষ দৃশ্য দেখুৱাই ফটো এখন তেওঁলোকে আলোকচিত্ৰ এখন তেওঁ আপলোড কৰিছে আৰু যিসকলে পাৰে যিসকলে যেনেকৈ পাৰে তেওঁলোকে তেনেকৈ সহায় কৰক আমাৰ ৰাজ্যবাসীক যিকেইটা প্ৰান্তত এতিয়াও বানে হাহাকাৰময় পৰিস্থিতিৰ সৃষ্টি কৰিছে আমাৰ ৰাজ্যত বিশেষকৈ আপোনালোকে ডিমা হাসাৰ ছবি দেখিছে কাছাৰৰ ছবি দেখিছে কেনে পৰিস্থিতিৰ সৃষ্টি হৈছে কামপুৰত ৰহাৰ বিভিন্ন প্ৰান্ত তাৰোপৰি গহপুৰত ছত্ৰং নদীয়ে কি ভয়ংকৰ ৰূপ ধাৰণ কৰিছে সেয়া সকলোৱে গম পাইছে এই সকল বানাক্ৰান্ত ৰাজ্যক আপোনালোকে সহায় কৰক ইতিমধ্যেই বহু লোকে ক্ষতিগ্ৰস্তসকলক সহায়ৰ হাত আগবঢ়াবলৈ আগ্ৰহ প্ৰকাশ কৰিছে আৰু তেওঁলোকক মুখ্যমন্ত্ৰীয়ে ধন্যবাদ জ্ঞাপন কৰিছে যিহেতু আপুনিও
আমার রাজ্যৰ ৰাজ্যবাসীৰ হৈতে সুখ-দুখৰ সমভাগী হয় প্ৰতিটো মুহূৰ্তত আমি ৰাজ্যত যদি কোনো অবাঞ্ছিত পৰিস্থিতিৰ সৃষ্টি হয় বা প্ৰাকৃতিক দুৰ্যোগ হয় আমি সকলোৱে দুখ প্ৰকাশ কৰোঁ ঠিক সেইদৰে আহক আমিও সেই সকল লোকৰ দুখৰ সমভাগী হওঁ তেওঁলোকে এই প্ৰলয়ংকাৰী যি বান যি প্ৰাকৃতিক দুৰ্যোগ এই দুৰ্যোগৰ যি কবলত পৰিছে আমি আমাৰ ফালৰ পৰা যদি অকণমান সহায় কৰোঁ এইকণ সহায়ে তেওঁলোকৰ মুখত হাঁহি বিৰিঙাব কিছু সময়ৰ বাবে হ'লেও তেওঁলোকে কিছু সকাহ পাব কেনে এক পৰিস্থিতিৰ মাজত জীৱন কটাবলগীয়া হৈছে আমি কামপুৰৰ দুটা দৃশ্যাংশ দেখুৱাইছিলোঁ দুগৰাকী আইতাক সেই দুগৰাকী আইতাৰ এগৰাকীয়ে কৈছিল কান্দি কান্দি বোপাই মই একো খোৱাই নাই মোক চাবলৈ মোৰ খবৰ কৰিবলৈ অহাও কোনো নাই এই হুলস্থুলৰ মাজত মই কি খাম তাৰ পাছত আইতাই হাতত জেউৰাৰ লাখুটি এডাল লৈ বানপানীৰ বানৰ মাজে মাজে তেওঁ গুচি গৈছিল তেওঁ কলৈ যাব কি কৰিব তেওঁ হাহাকাৰ হৈ পৰিছিল তেওঁৰ জীৱনত তেওঁৰ মনত কলৈ যাব কি কৰিব দিক বিদিক হেৰুৱাই পেলাইছিল কাৰণ তেওঁ নিজৰ নিজে সেই বানৰ মাজত থাকি বানপানীৰ মাজত থাকি তেওঁ পুত্ৰ বোৱাৰী বা তেওঁৰ যি বোৱাৰী আৰু নাতিক তেওঁৰ নিৰাপদ স্থানলৈ স্থানান্তৰ কৰি দিছিল ইয়াতকৈ আৰু দুৰ্দশাৰ ছবি আৰু কি থাকিব পাৰে আমাৰ ৰাজ্যত যি বান পৰিস্থিতিয়ে শেহতীয়া ভয়ংকৰ ৰূপ ধাৰণ কৰিছে সেয়া আন্তঃৰাষ্ট্ৰীয় সংবাদ মাধ্যম পৰ্যন্ত চুইছেগৈ আমাৰ ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কিছু সময়ৰ পূৰ্বে ফেচবুকৰ জৰিয়তে এটা পোষ্ট শ্বেয়াৰ কৰিছে তাত লিখিছে ৰাজ্যৰ শেহতীয়া বান আৰু ভূমিস্খলনৰ ফলত ক্ষতিগ্ৰস্তসকলক সহায়ৰ হাত আগবঢ়াবলৈ আগ্ৰহ প্ৰকাশ কৰা লোকসকলৰ বদান্যতাত অভিভূত হৈছোঁ বেংক ট্ৰান্সফাৰ অথবা ইউ পি আই আইডিৰ জৰিয়তে মুখ্যমন্ত্ৰীৰ সাহাৰ্য পুঁজিলৈ আগ্ৰহীসকলে আগবঢ়াব পাৰে অনুদান আৰ্তজনলৈ সহায়ৰ হাত আগবঢ়াওক আপুনিও আহক আমিও তেওঁলোকক সহায় কৰি এই ক্ষেত্ৰত কিছু সকাহ দিওঁ বানাক্ৰান্ত ৰাজ্যক মুখ্যমন্ত্ৰীৰ সাহাৰ্য পুঁজি অসমলৈ আপুনি যদি আপোনাৰ অনুদান আগবঢ়াব বিচাৰে তেন্তে আপুনি এটা বেংক একাউণ্ট নম্বৰ আপুনি লিখি লওক আপোনাৰ মোবাইলত ছেভ কৰি ৰাখক নাইবা হাতত কাগজ কলম লৈ লিখি লওক তাৰ বাবেই আমি প্ৰকাশ কৰিছোঁ সম্প্ৰচাৰ কৰিছোঁ এই খবৰ আমি একাউণ্ট নম্বৰটো কৈ দিছোঁ মুখ্যমন্ত্ৰী সাহাৰ্য পুঁজি অসম অৰ্থাৎ চিফ মিনিষ্টাৰ্ছ ৰিলিফ ফাণ্ড আছাম একাউণ্ট নম্বৰ এছ বি আই 359696602300 আমি আকৌ এবাৰ কৈছোঁ 359696602300 এয়া এছ বি আই নম্বৰ আই এফ এছ চি কোডটো থাকিব লাগিব সেই নম্বৰটো হৈছে এছ বি আই এন 0010755 ইউ পি আই আইডি চি এম আৰ এফ আছাম এট দ্য ৰেট অফ এছ বি আই গতিকে আপোনালোকে এই নম্বৰটি আপোনালোকে ছেভ কৰি ৰাখক লিখি ৰাখক আপুনিও মুখ্যমন্ত্ৰীৰ সাহাৰ্য পুঁজিলৈ পুঁজিৰ জৰিয়তে এই কিছু অনুদান আগবঢ়াই অসমৰ বানাক্ৰান্ত ৰাজ্যক সকাহ দিব পাৰিব বা সহায় কৰিব পাৰিব